নিউ ইয়াৰ বুলি এইটো প্ৰথম ভিডিঅ'। সকলোকে, সকলো মোৰ যিমান ফেন্স আছে, যিখিনি ফেন্স নাই সকলোকে মই মোৰ ইংৰাজী নৱবৰ্ষৰ বহুত বহুত মৰম আৰু শুভেচ্ছা জনালোঁ, তথা ৰঙা ভোগালী বিহুৰো বহুত বহুত মৰম আৰু শুভেচ্ছা জনালোঁ। আমাৰ চিৰিয়েল আহি আছে আইনৰ আবেলি, অতি সোনকালে আপোনালোকে চাব পাৰিব। আশা কৰোঁ আগৰবোৰৰ নিচিনাও এইখনো আদৰি ল'ব, আৰু বাকীখিনি আমাৰ আহিনৰ আবেলিৰ মেইন প্ৰটাগনিষ্ট সৰ্বপ্ৰথমে মই সাৰংগদাৰ সকলো দৰ্শককে ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জনালোঁ, লগতে মাঘ বিহুৰো উলগ জনালোঁ। এতিয়া আমি আউটডোৰ শ্বুটিঙলৈ গৈ আছোঁ, নহয় জানো? আমি গৈ আছোঁ এটা লোকেশ্যনলৈ, লোকেশ্যনটো মই নকওঁ কাৰণ আপোনালোকে চিৰিয়েলখন চাব লাগিব, আৰু লোকেশ্যনটোত গৈ পেলাই আমি বিৰাট ধুনীয়া চিন এটা কৰিম। তাৰে প্ৰিপেৰেশ্যন চলি আছে, মেকআপৰ মাজত আছোঁ, আৰু চাই থাকিব। আহি আছে জানুৱাৰীত আহিনৰ আবেলি, অপেক্ষা কৰিব, চাব, আদৰি ল'ব, প্লিজ ভাল পাব প্লিজ বুলি আশা থাকিলোঁ। আৰু ভিডিঅ'টো চাই থাকিব, কণ্টিনিউ কৰিব, কাৰণ আজি মই শ্বুটিঙৰ পিছত এটা পিকনিক যাওঁ, পিকনিক নকওঁ জেগাটো, ইহঁতে শ্বুটিং কৰিব, মই পিকনিক যাম, গতিকে চাই থাকিব, মই দেখাই থাকিম, মই ক'ত দুটা গৈ আছোঁ। ফ্ৰেণ্ডছ, এজ আই ছেইড, মই কৈছিলোঁ আপোনালোকক শ্বুটিং কৰি মই আজি পিকনিক যাম, পিকনিক বুলি ওলাই আহিছোঁ। আমি গৈ আছোঁ নলবাৰী ৰিজৰ্ট, কহুৱা কহুৱা ৰিজৰ্টত আমি গৈ আছোঁ। অলপ দেখাই দেখিম কহুৱা ৰিজৰ্টখন কেনেকুৱা। এটা ডাইৰেক্ট কহুৱা ৰিজৰ্টত আপোনালোকক লগ পাই আছোঁ। চ' ফ্ৰেণ্ডছ, আহি আহি আমি এখন ধাবাত ৰৈছোঁ, আমিন গাঁৱৰ ওচৰত, অমৃতসৰ পঞ্জাৱী ধাবা, পিছফালে গ্লোচাইনটো আছে। তাতে অকণমান কিবা লৈ লওঁ, পেকিং ভোক লাগিছে, অকণমান কিবা কিবি অকণমান খাই লওঁ, তাৰপিছত আকৌ আমি আমাৰ কি ক'ম যাত্ৰা আৰম্ভ কৰিম। চ' বন্ধুসকল, আমি আহি পালোঁ সেয়া কহুৱা ৰিজৰ্টৰ যিটো এণ্ট্ৰি, সেইখন এণ্ট্ৰি আহি পালোঁ, কিন্তু আজি ৰিজৰ্টখন বহুত ভিৰ আছে, সোমাব পাৰোঁ নে নোৱাৰোঁ ঠিক নাই, কিন্তু তথাপিও বলকচোন গৈ চাওঁ। ফ্ৰেণ্ডছ, আজি কহুৱা ৰিজৰ্ট যাব নোৱাৰি, বহুত বেছি ভিৰ, গতিকে আমি পাৰ্কিঙৰ পৰাই ঘূৰিম, আৰু লাঞ্চটো এখন বেলেগ এখন ৰিজৰ্টত কৰিম। চাওঁচোন এতিয়া ক'ত কৰোঁ, বলকচোন ইয়াৰ পৰা ওলাই যাওঁ। তথাপিও ফ্ৰেণ্ড, মই ভিতৰত সোমাব নোৱাৰিলেও মোৰ কাজিনবোৰ সোমালে, মই সোমাব নোৱাৰিলোঁ, তো মই অকণমান কহুৱা ৰিজৰ্টখনৰ গ্লিমছ অকণমান দি দিছোঁ। এখন আমাৰ নলবাৰী জিলাৰ পাগলাদিয়া নদী, মানে ধুনীয়া পৰিৱেশটো, কিন্তু উপায় নাই, ইমান ভিৰত মই সোমাব নোৱাৰিলোঁ, তথাপিও আপোনালোকক অকণমান দেখাই দিছোঁ। চ' ফ্ৰেণ্ডছ, আহি আহি আমি লৰ্ডছ পালোঁ, লৰ্ডছ ৰেষ্টুৰেণ্ট, ইয়াতে আমি লাঞ্চটো কৰিম আজি, আজি পিকনিক নহ'ল আৰু। আৰু আপোনালোকক কওঁ সকলোৱে, 18 জানুৱাৰী পৰা আহিনৰ আবেলি চাবলৈ ৰেডি হৈ যাওঁ, কাৰণ খুব ধুনীয়া ষ্টৰি, খুব ধুনীয়া মিউজিক, খুব ধুনীয়া মিউজিক আপোনালোকে, আশা কৰিছোঁ আপোনালোকে আহিনৰ আবেলি চাব ফ্ৰম 18 জানুৱাৰী।